নমস্কাৰ আমি কৰিছোঁ দুটা সংবাদ ষ্টুডিঅ'ৰ পৰা অস্মিতা মুখ্যমন্ত্রীর নির্বাচনী প্রচার বতৰৰ বিঘিনি প্রতিকূল বতৰৰ বাবে মুখ্যমন্ত্রীর গোৱালপাৰাৰ নির্বাচনী সভা বাতিল গোৱালপাৰা চহৰৰ গোৱালতুলিত আছিল মুখ্যমন্ত্রীর জনসভা প্রচাৰ অন্তিম দিনা অগপৰ প্ৰাৰ্থী জাবিৰ ইসলাম মহু নির্বাচনী প্রচার চলাব নোৱাৰিলে মুখ্যমন্ত্রীয়ে মানকাছৰ মুখ্যমন্ত্রীর নির্বাচনী প্রচার বাতিল প্রতিকূল বতৰৰ বাবে বাতিল মুখ্যমন্ত্রীর জনসভা মানকাছৰত বতৰ নকৰিলে মুখ্যমন্ত্রীর হেলিকপ্টাৰে পৰে পৰা মানকাছৰত ধাৰাষাৰ বৰষুণ মুখ্যমন্ত্রীর সভালৈ আহি বিমুখ হৈ উভতিল সমৰ্থক জাবিৰ ইসলামৰ হৈ প্রচার চলোৱাৰ কথা আছিল মুখ্যমন্ত্রীয়ে দ্বিতীয় পৰ্যায়ৰ অন্তিম দিনা মুখ্যমন্ত্রীৰ মাৰাথান নিৰ্বাচনী প্ৰচাৰ গুৱাহাটী বিজুলী কলিতা মেধিৰ হৈ বাইক ৰেলীৰ ফ্লেগ অফ মুখ্যমন্ত্রীৰ বিয়লি শুৱালকুছিৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শৰ্মাৰ ৰোড শ্ব নিৰ্বাচনী সভাতো অংশ ল'ব মুখ্যমন্ত্রীয়ে মহানগৰীত বিজেপিৰ বিশাল বাইক ৰেলী খানাপাৰা খেলপথাৰৰ পৰা লতাশিল খেলপথাৰলৈ উলিয়ালে বাইক ৰেলী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শৰ্মাই ফ্লেগ অফ কৰে বাইক ৰেলীৰ গুৱাহাটীত কংগ্ৰেছৰ ৰোড শ্ব কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ সমৰ্থনত গুৱাহাটীৰ ৰাজীৱ ভৱনৰ পৰা দিছপুৰৰ মানৱেন্দ্ৰ শৰ্মাৰ প্ৰকল্পলৈ ৰোড শ্ব ৰোড শ্বৰ অংশ ললে কংগ্ৰেছৰ অগণন নেতা কৰ্মীয়ে মহানগৰ অসম গণ পৰিষদৰ নিৰ্বাচনী প্ৰচাৰ গণেশগুৰিৰ পৰা অগপৰ বিশাল ৰেলী গণেশগুৰিৰ পৰা আমবাৰীলৈ বাইক ৰেলী প্ৰতিকূল বতৰৰ মাজতো উলিওৱা বাইক ৰেলীত অংশ ললে শ শ অগপ নেতা কৰ্মীয়ে কংগ্ৰেছৰ জমিয়তৰ আলিম সমাজৰ 3 শতাধিক সদস্য ধুবুৰী লোকসভা সমষ্টিৰ মানকাছৰত কংগ্ৰেছৰ যোগদান সভা আজমলৰ কাম কাজক লৈ অসন্তুষ্ট হৈ কংগ্ৰেছৰ যোগদান জমিয়তৰ আলিম সমাজৰ কৰ্মীসকলৰ কোকৰাঝাৰ সমষ্টিত ইউ পি পি এল প্ৰাৰ্থী জয়ন্ত বসুমতাৰীলৈ ধৰ্মীয় সংখ্যালঘু পৰিষদৰ মুকলি সমৰ্থন আন ভোটাৰকো ইউ পি পি এল দলক সমৰ্থন কৰাৰ আহ্বান ধৰ্মীয় সংখ্যালঘু পৰিষদৰ কোকৰাঝাৰ প্ৰেছ ক্লাবত সংবাদমেল পাতি ঘোষণা ধৰ্মীয় সংখ্যালঘু পৰিষদ চমুকৈ আৰ এম চিৰ সভাপতি আব্দুল আৱাল আৰু সম্পাদক শ্বাহজাহান আলীয়ে বিজেপি মিত্ৰজোঁটৰ বিৰুদ্ধে সৰব কোকৰাঝাৰ কংগ্ৰেছ প্ৰাৰ্থী গৰ্জন মুছাহাৰী কংগ্ৰেছ দলৰ ক্ৰমবৰ্ধিত শক্তিক বিজেপি তথা এন ডি এ মিত্ৰজোঁটে ভয় খাইছে বুলি মন্তব্য প্ৰাৰ্থীজনৰ কংগ্ৰেছক ভয় কৰিয়ে কোকৰাঝাৰত মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলোৱা বুলি কটাক্ষ শিৱসাগৰ জিলাৰ আমগুৰিত বৃহৎ পৰিমাণৰ হেৰইন জব্দ আমগুৰি চাহ বাগিচাৰ সমীপতে জব্দ বৃহৎ পৰিমাণৰ হেৰইন আৰক্ষীৰ জালত চাৰি সৰবৰাহ কৰি ধৃত ৱাজিদ আলী জাবিদুল আলী ৰাজব বৰা আৰু মিৰাজ আলী কংগ্ৰেছৰ কটাক্ষ বদৰুদ্দিন আজমলৰ ধুবুৰীত উন্নয়ন আৰম্ভ হোৱাৰ সময়ছোৱাতে চুৰ ডকাই আহিছে বুলি কটাক্ষ আজমলৰ প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী ৰকিবুল হুছেইনে সুতীৰ্যক ভাষাৰে সমালোচনা কৰে আজমলে মীৰা বৰঠাকুৰক কাগজৰ বাঘ আখ্যা মন্ত্ৰী জয়ন্ত মল্লা বৰুৱা টিভিৰ নেতৃক মানুহে ভোট নিদিয়ে বুলিও কটাক্ষ কৰিলে মন্ত্ৰীগৰাকীয়ে গুৱাহাটী সমষ্টিত বিজুলী কলিতা মেধি 6 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী কৰিছে জয়ন্ত মল্লা বৰুৱাই তিনি গগৈ কটাক্ষ মন্ত্রী জয়ন্ত মল্লা বৰুৱা তিনি গগৈ কেৱল মিডিয়াৰ মাজতহে আছে ৰাইজৰ মাজত নৰেন্দ্ৰ মোদী আৰু হিমন্ত বিশ্ব শৰ্মা আছে বুলি মন্তব্য মন্ত্রী জয়ন্ত মল্লৰ ছত্তীশগড়ত ভোটদানৰ সজাগতা বলৰামপুৰৰ এটা আত্মসহায়ক গোটৰ মহিলাসকলে গ্ৰহণ কৰিলে বিশেষ উদ্যোগ ভোটদানৰ প্ৰতি সজাগতা সৃষ্টি কৰাৰ উদ্দেশ্যৰে মহিলাসকলে ঘৰে ঘৰে গৈ বিতৰণ কৰিলে হালধীয়া ৰঙৰ চাউল বাক্সাৰ বৰমান মন্ত্ৰী পীয়ুষ হাজৰিকাৰ নাগৰিক সভা বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ আৰু বি পি এফৰ সমালোচনা মন্ত্ৰী পীয়ুষ হাজৰিকাৰ পীয়ুষৰ সৈতে নিৰ্বাচনী প্ৰচাৰ চলাইছে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে কংগ্ৰেছ বি পি এফৰ কটাক্ষ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ বি পি এফৰ দিনত বি টি চিত হত্যা হিংসা হৈছিল বুলিও মন্তব্য মন্ত্ৰীজনৰ বি পি এফ দল হত্যাকাৰী দল আখ্যা বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে গুজৰাটত ভোটদানৰ সজাগতাৰ বাবে দৌৰ ৰূপায়ণ কৰা হ'ল ৰাণ ফৰ ভোট শীৰ্ষক কাৰ্যসূচী আহমেদৰ পৰা ফ্লেগ অফ কৰা হয় ৰাণ ফৰ ভোট শীৰ্ষক কাৰ্যসূচী ৰাম মন্দিৰ দৰ্শন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দুদিনা পুৱাই মোদীয়ে দৰ্শন কৰিলে ৰাম মন্দিৰ পুৱা 7:15 ৰামলালা দৰ্শন কৰি আশীষ ল'লে প্ৰধানমন্ত্ৰী মোদীয়ে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰীৰ দুখনকৈ সভা ইটাৱা আৰু সীতাপুৰত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ ৰাম মন্দিৰ দৰ্শনৰ পিছতে মোদীয়ে অংশ ল'লে ৰোড শ্ব'ত প্ৰমোদ বড়োৰ বিৰুদ্ধে সৰব বি পি এফ বি টি আৰ অঞ্চলত নিৰ্বাচনৰ পূৰ্বে উচ্ছেদ জাননী স্থগিত কৰা পুনৰ কাৰ্যকৰী কৰা সন্দৰ্ভত প্ৰমোদ বড়োৰ বিৰুদ্ধে সৰব হৈ পৰিল বি পি এফৰ মুখপাত্ৰ কালাম আজাদ প্ৰমোদ বড়োক স্থিতিস্পষ্ট কৰা আহ্বান বি পি এফক মহাৰাষ্ট্ৰৰ বাবে 40 জনীয়া ষ্টাৰ কেম্পেইনাৰৰ তালিকা প্ৰকাশ কংগ্ৰেছৰ তালিকাত আছে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গে কংগ্ৰেছৰ সংসদীয় দলৰ অধ্যক্ষ ছোনিয়া গান্ধী দলৰ নেতা ৰাহুল গান্ধী সাধাৰণ সম্পাদক কে চি বেণুগোপাল প্ৰিয়ংকা গান্ধী ভাদ্ৰাকে ধৰি বহুকেইজন নেতাৰ নাম নিৰ্বাচনী প্ৰচাৰত শিল্পীৰ সমাহাৰ হাজু দুলু আহমেদৰ হৈ ৰোড শ্বত অংশগ্ৰহণ কৰিলে বলিউডৰ মহমী অভিনেত্ৰী মন্দাকিনীৰ লগতে কণ্ঠশিল্পী ভিকু কাশ্যপ নিকি বাহমেদ প্ৰসেনজিৎ লাহন নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথৰ লগতে বহুসংখ্যক সাংস্কৃতিক কৰ্মীয়ে ধুবুৰী ধৰ্মশালা আৰু নায়েৰ আল্লাগাত আজমলৰ নিৰ্বাচনী জনসভাত দুয়োখন সভাতে আজমলে কংগ্ৰেছ দলক ক্ষুধাৰ সমালোচনাৰ ভাষণ প্ৰদান কৰে নিৰ্বাচনী সভাত সদ্যত্যাগী ৰাষ্ট্ৰীয় কংগ্ৰেছৰ সম্পাদক নূৰ চফিকুল ৱাই এছ এডে অংশগ্ৰহণ কৰিছে এ আই ইউ ডি এফ
নির্বাচনী প্রসাদ মন্ত্রীর গীত নৃত্য ঝুমুরর তালে তালে গীত গালে মন্ত্রী সঞ্জয় কিষাণে বাক্সার মন্ত্রী সঞ্জয় কিষাণে ঝুমুরর তালে তালে গীত পরিবেশন করে বোটারর মন আকর্ষিত করবলে করে চেষ্টা UPPL প্রার্থীর হয়ে নির্বাচনী প্রচার বিজেপির মন্ত্রী বিধায়কর মানস বিধানসভা সমষ্টির অন্তর্গত বাঁহবাড়ীত মন্ত্রী সঞ্জয় কিষাণে আদিবাসী লোকসকলের মাজত প্রচার চলার বিপরীতে বাক্সার গুর্খা জনগোষ্ঠী অধিকৃত নিকাশি ভূটান খুঁটি আদি ঠাইত প্রচার চলাইছে মার্ঘেরিটার বিধায়ক ভাস্কর শর্মা অখিল গগৈ কটাক্ষ বদরুদ্দিন আজমলৰ 10 লাখ টকা দিলে অখিলে তেওঁৰ হৈ প্ৰচাৰ চলাব বুলি কটাক্ষ কৰিলে আজমলে লুইনজ্যোতি গগৈৰ বাবে NRCৰ বাবে ধুবুৰীৰ পৰা শদিয়ালৈ মহিলাসকল যাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিল বুলি মন্তব্য আজমলৰ বৰপেটাৰ বৃহৎ সমদলৰ ভোটাৰক আকৰ্ষণৰ চেষ্টা চলাই CPIM দলৰ CPIMৰ বৰপেটা জিলা কাৰ্যালয়ৰ পৰা উলিওৱা সমদলে সমগ্ৰ বৰপেটা চহৰ ভ্ৰমণ কৰে গীত মাত শ্লোগানেৰে মুখৰ হৈ পৰিল বৰপেটা চহৰ নির্বাচনী প্রচার অন্তিম দিনা শক্তি দেখালে বরপেটার নির্দলীয় প্রার্থী দুলু আহমেদে হাজু শুৱালকুছি বিধানসভা সমষ্টি দুলু আহমেদের বিশাল নির্বাচনী পদযাত্রা হাজুর আধিয়াপাড়ার পর আরম্ভ হওয়া এই পদযাত্রা সামরণি পড়ে দামপুরত দেওবার তৃতীয় পর্যায়ের নির্বাচনী প্রচারের সামরণি বিয়লি 5 বজাৰ অন্ত পড়ব তৃতীয় পর্যায়ের নির্বাচনী প্রচারের দেশের নির্বাচন অনুষ্ঠিত হবলগিয়া সমষ্টিত প্রচার যুদ্ধের শক্তি প্রদর্শন শাসক বিরোধী তৃতীয় পর্যায়ের ভোট গ্রহণের সাজু নলবাৰী জেলা প্রশাসন দুর্গম অঞ্চলের চৰাঞ্চলৰ 51টা ভোট গ্রহণ কেন্দ্র দেওবাৰী রানা হল বিষয়াসকল জেলাখনের 807টা ভোট কেন্দ্রত ভোটার সংখ্যা 6,20,901 মঙ্গলবাৰী দেশের তৃতীয় পর্যায়ের নির্বাচন 4টা লোকসভা সমষ্টির দেশের 94টা সমষ্টিত অনুষ্ঠিত হব ভোট যুদ্ধ দেশের 10খন রাজ্যের 2খন কেন্দ্রশাসিত অঞ্চলত হব ভোট গ্রহণ প্রক্রিয়া তৃতীয় পর্যায়ের নির্বাচনের সাজু নির্বাচন আয়োগের আরক্ষী প্রশাসন মঙ্গলবাৰী 4 সমষ্টিত ভোট যুদ্ধ গুৱাহাটী ধুবুৰী বৰপেটা আৰু কোকৰাঝাৰ লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোট যুদ্ধ ৰাজনৈতিক ৰথী মহাৰথীৰ ভাগ্য নিৰ্ণয়ৰ বাবে সাজু সমষ্টিকেইটাৰ ভোটাৰ ৰাইজ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ নিৰ্ণয় হ'ব বহু কেইগৰাকী হেভিৱেট প্ৰাৰ্থীৰ ভাগ্য তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ নিৰ্ণয় হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়া প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান দিগ্বিজয় সিঙৰ লগতে বহু কেইগৰাকী ৰথী মহাৰথী মৰিয়নী নৃশংস হত্যাকাণ্ড কনিষ্ঠ ভাতৃয়ে প্ৰাণ ললে জ্যেষ্ঠ ভাতৃ নিহত লোকজন ৰাপটুনু মুণ্ডা আৰু গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী চালু মুণ্ডাক হত্যাকাণ্ডৰ কেন্দ্ৰ কৰি অঞ্চলত তীব্ৰ চাঞ্চল্য কিয়কৰ কাকজনত পথ দুৰ্ঘটনা পথৰ দাঁতিত ৰখাই থোৱা নৈশ বাছত ট্ৰাকৰ খুন্দা একে দিশে আহি থকা ট্ৰাকে খুন্দিয়ালে গুৱাহাটী অভিমুখী বাছখনক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত ট্ৰাক আৰু নৈশ বাছৰ চালকৰ আহত দুজনকে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে নির্বাচনের মহানগরীর সর্বসাধারণ লোকের হাহাকর সিটি বাসের আসানে আসানে ঘণ্টার পিছত ঘণ্টা বুন্দা পড়বলিয়া হয়েছে যাত্রী চৰাইদেউ জেলার মহিলা চোর সন্ত্রাস চুরুনিয়ে জুয়েলারির পর চুরি করলে সোণর আঙুঠি নির্মল মার্কেটত অবস্থিত ডিপু জুয়েলার্সের ঘটনা সমগ্র দৃশ্যবন্দী হল সিসি ক্যামেরাত উত্তর প্রদেশের মেরুতা ব্যবসায়ী হত্যা বহি থকা অবস্থাতে অস্ত্রধারী চারি দুর্বৃত্তে গুলিয়া হত্যা করে ব্যবসায়ীক ঘটনার পূর্বে চকী দলিয়া আত্মরক্ষার চেষ্টা করেছিল ব্যবসায়ীজন কৃত্রিমবানৰ কবলত পৰিল গুৱাহাটী মহানগৰী শনিবাৰে নিশা অহা যাক বৰষুণৰ পিছতে মহানগৰীত কৃত্রিমবান গুৱাহাটীৰ কেইবাটাও পথত বুৰ গল পানী দুৰ্ণনিবাহত বন্যহস্তীৰ সন্ত্ৰাস দুধনৰ ওপৰত ওলা বিজনীপাৰা গাঁৱত বন্যহস্তীয়ে হস্তি ঘৰ দুৱাৰ ভাঙি লণ্ড ভণ্ড কৰিলে 10 দিনলৈ বৰাকলৈ নচলে ৰেল কাৰ্যক্ষম হোৱা নাই লামডিং বৰ্ডৰ পৰা ৰেলপথ হাৰাংগাজাও ষ্টেচনৰ 100 কিলোমিটাৰ এলেকা বিধ্বস্ত বানৰ কবলত আজি সম্পূর্ণরূপে কার্যক্ষম হওয়া নাই লামডিং বদরপুর সংযোগী পাহাড়িয়া রেলপথ ক্ষতিগ্রস্ত রেলপথ চোয়ার জাতিঙ্গা লামপুর আর নিউ হাৰাংগাজাও স্টেশনের মাজত প্রায় 100 মিটার এলাকা বাক্সাত মেথুনের আক্রমণে 4 জনক লোক আহত বাক্সার নিকাশিত বনরিয়া মেথুনের আতঙ্ক চুলাইমনের ঘাটি উৎখাত করবলে উলাই আহিল ছাত্র সংগঠন গহপুরত প্রায় 10টা চুলাই ঘটের মাটি ঘাটি উৎখাত করেছে সদৌ আদিবাসী ছাত্র সন্থার বিষয়ববীয়ায় ভারত ভুটান আন্তঃরাষ্ট্রীয় ঘাইপথত স্কর্পিও বাহনের চালকের দুরাত্ম তীব্রবেগী স্কর্পিও বাহনে এফালের মহতিয়াই লৈ গল ই রিক্সা সহ বাইক গোলাঘাট শিবসাগর আরক্ষীর যৌথ অভিযানত 3 কোটি টাকার নিষিদ্ধ সামগ্রী জব্দ অভিযানত 2 জন পরিমাণের হেরণের লগতে 2খনক গাড়ি জব্দ করে আরক্ষী গ্রেপ্তার করেছে 4টা পেডলারক হাইলাকান্দি আরক্ষীর জালর প্রবঞ্চক যুবক ধৃত প্রবঞ্চকটু আব্দুল রজ্জাক লস্কর ওরফে রিঙ্কু এখন ব্যবসায়িক প্রতিষ্ঠানের অংশীদারিত্ব প্রদানের অশিলারে ভিন্নজনের পর প্রবঞ্চকটুয়ে সংগ্রহ করেছিল টাকা উত্তর গুৱাহাটীর বহু অঞ্চলত পানির হাহাকার আমিনগাঁওর মেধিপাড়া 2 শতাধিক পরিয়ালের মাজত এটাই পানিকল ইফালে বানর পথত বাগরি পানী সদৃশর সৃষ্টি হয়েছে এটাও সুলভ আমিনগাঁও প্রদূষণ নিয়ন্ত্রণক লৈ কঠোর পৌরসভা আর প্রদূষণ নিয়ন্ত্রণ বোর্ড এবার ব্যবহারযোগ্য পলিথিনের বিরুদ্ধে কঠোর পৌরসভা আর প্রদূষণ নিয়ন্ত্রিত বোর্ড শিবসাগর জেলার নিশার ভাগত সুরার আগিত মাতাল 2 যুবকের অভব্য আচরণ মদর আগিত বোর্ডিং রোডত শুই পড়িল 2 যুবক
তিতাবৰত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গাঁওবাসী বিশুদ্ধ খোৱা পানীৰ অভাৱত গাঁওখনত দেখা দিছে বিভিন্ন ৰোগে তিতাবৰৰ নাওপেটা অঞ্চলৰ ৰাইজৰ মাজত লাগিছে হাহাকাৰ জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ পুঞ্চত বায়ুসেনাৰ কনভয়ৰ আক্ৰমণ কৰিলে দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীয়ে এম্বুছত শ্বহীদ হৈছে ভাৰতীয় বায়ুসেনাৰ এগৰাকী জোৱান ধাৰাসাৰ গুলীবৰ্ষণত আহত আনচাৰীগৰাকী বায়ুসেনাৰ জোৱান এজনৰ অৱস্থা সংকটজনক বজাৰৰ চাহিদা বাঢ়িছে গুজৰাটৰ কেচাৰ প্ৰজাতিৰ আমৰ ৰাজ্যখনৰ গিৰ অঞ্চলত কৃষকসকলে উৎপাদন কৰি এবিধ আম ব্যতিক্ৰমী সোৱাদ সুগন্ধি আৰু ৰঙৰ বাবে বহু গ্ৰাহকৰ পচন্দ কেচাৰ প্ৰজাতিৰ আম কেচাৰ আম বিক্ৰী আৰু ক্ৰয়ৰ বাবে আছে এখন বিশেষ বজাৰ নবগাঁৱৰ যমুনামুখত 36 সংখ্যক বিহু কৰ্মশালা মহাবাহু জাতীয় সংঘৰ উদ্যোগত যমুনামুখী পশু চিকিৎসালয়ৰ খেলপথাৰত অনুষ্ঠিত হয় 15-দিনীয়া কৰ্মশালা কৰ্মশালাৰ সামৰণি দিনা 10 মে'ত অনুষ্ঠিত হ'ব বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান নিফু ৰঙালী বিহু উদযাপন কাৰ্বি পাহাৰৰ সদৰ নিফুত 67টা বছৰে উদযাপন হৈ আহিছে এখন বিশেষ বিহু কাৰ্বি ডিমাচা তিৱা শিখ বেংগলী মাৰোৱাৰী নেপালী আদি জাতি জনগোষ্ঠীক একত্ৰিত কৰি কেন্দ্ৰীয় বিহু সমিতিৰ সৈতে নিজ নিজ পতাকাৰ সৈতে 28খন পতাকা উত্তোলন হৈ আহিছে ডিফু কাৰ্বি খনিয়াৰ উঠৰ বাবে 19জনৰ স্বৰ্ণাপৰ্ণ ক্ষতিগ্ৰস্ত বৰলুটা পাৰত আয়োজন কৰিছে নাম প্ৰসংগৰ যোৰহাট জিলাৰ সগুৰপাৰাত ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ খহনীয়া বক্ৰখন মুখৰিত বৰচলাৰ ভৈৰাগুৰি অঞ্চলৰ 16 সংখ্যক আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ লগত সংগতি ৰাখি অনুষ্ঠিত হয় 16খন ভিত্তিত দিহানাম প্ৰতিযোগিতা চিত্ৰশিল্পৰে বাংলাদেশত আন্তঃৰাষ্ট্ৰীয় সন্মান লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে অসম সন্তানে আফটাৰ আলী ৰাজাক বাংলাদেশৰ আন্তঃৰাষ্ট্ৰীয় সন্মান জাগিৰোডৰ আমলিঘাট বামুন গাঁৱলৈ সুনাম কঢ়িয়াই আনিছে বৰ্ষা ছেত্ৰীয়ে বৰ্ষা ছেত্ৰীয়ে সদ্য ঘূৰিত চিকিৎসা বিজ্ঞান আৰু অস্ত্ৰোপচাৰত লাভ কৰিছে স্নাতক ডিগ্ৰী তেজপুৰ বিশ্ব স্বাস্থ্য দিৱস উদযাপন মাজগাঁও জাতীয় শ্বহীদ বাকৰি তেজপুৰৰ বহুজনে ভাগ ল'লে বিশ্ব স্বাস্থ্য দিৱসত হাঁহি হাঁহি সম্ভাষণ জনালে এজনে আনজনক নৱগাঁৱত হজযাত্ৰীৰ সমৰ্থনা হোজাই জিলা এমাৰতে চৰিয়া জিলা যুৱ নদুৱাটত তামিৰৰ সৌজনত আয়োজন কৰা হয় সম্বৰ্ধনাৰ ছুপাৰ ছানডে IPLৰ ডাবল হেডাৰ ধৰমশালাত পঞ্জাৱৰে চেন্নাইৰ যুঁজ লক্ষ্ণৌত কলকাতাৰ মুখামুখি হ'ব লক্ষ্ণৌ ছুপাৰ জায়েণ্টছ গুজৰাট টাইটান্সৰ বিৰুদ্ধে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ আকৰ্ষণীয় জয় 4 উইকেটৰ জয়ৰে তালিকাৰ সপ্তম স্থানলৈ উন্নীত হ'ল ৰয়েল চেলেঞ্জাৰ্ছ নলবাৰী কৈঠাল কুচিত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ বৰপেটা লোকসভাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ প্ৰচাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ফকিৰাগ্ৰামত GSPৰ প্ৰাৰ্থী বিনীতা ডেকাৰ নিৰ্বাচনী প্ৰচাৰ ফকিৰাগ্ৰাম বজাৰৰ দোকানে ভূত ভিক্ষা GSP দলৰ কুকুৰাচাৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিনীতা ডেকাৰ গুৱাহাটী ৰেল ষ্টেচনত জব্দ গাঁজা ত্ৰিপুৰা সুন্দৰী এক্সপ্ৰেছত জব্দ বুজন পৰিমাণৰ গাঁজা ঘটনা ৰেল আৰক্ষী আটক কৰিছে 2 সৰবৰাহকাৰী অগ্নিকাণ্ডৰ পিছত বিজুলী ভৱনৰ নিমামা পৰিৱেশ শনিবাৰে কাৰ্যালয়লৈ নাহিল সকলো কৰ্মচাৰীৰ প্ৰায় 450 বিষয়া কৰ্মচাৰী আছে বিজুলী ভৱনত ৰহাত বন কৰা কিশোৰৰ ৰহস্যজনক আত্মহননৰ ঘটনাক লৈ চাঞ্চল্য মৃত কিশোৰজন ৰাহুল ৰংপি ৰহাৰ গড়মাৰী জয়ন্ত বৰুৱা নামৰ লোকজনৰ ঘৰত প্ৰায় 8 বছৰ আছিল ৰাহুল ৰংপি হোজাই ডাম্পাৰ সন্তৰা হোজাই জিলা প্ৰশাসনৰ নীতি নিয়মলৈ বুঢ়াঙুলী ডাম্পাৰ মালিক আৰু চালকৰ প্ৰশাসনে জাৰি কৰা 144 ধাৰা কেৰাপ নকৰে ডাম্পাৰ মালিকে হাজোত ৰাইজৰ ৰোষত ৰঙালাও চোৰ কৃষক ৰাইজে হাতে লুটিয়া কৰাক্ত কৰিলে চোৰ মিণ্টু নুমৰিগড়ত গৃহস্থ নথকা সুযোগ লৈ চোৰা লুটপাত চোৰে লুটি নিলে সোণৰ গহনা লেপটপ আৰু নগদ ধন আলফা যোগদান কৰিবলৈ যাওঁতে নাগালেণ্ডৰ মনত আসাম ৰাইফলছৰ হাতত আটক হ'ল গোলাঘাটৰ যুৱক আসাম ৰাইফলছৰ হাতত আটক হোৱা যুৱকজন গোলাঘাট মেৰাপানী উদয়পুৰৰ মুনিন্দ্ৰ দাস নতুন দিল্লীত পুনৰ বোমাতংক কনৌজ প্লেছৰ এন ব্লকত এটা গৰাকীবিহীন বেগক লৈ বোমাতংক ঘটনাৰ খবৰ পোৱাৰ মাত্ৰকে উপস্থিত হ'ল আৰক্ষী ভাৰতে উঠাই দিলে পিঁয়াজ ৰপ্তানিৰ ওপৰত থকা নিষেধাজ্ঞা 2024 চনত পিঁয়াজ উৎপাদন বৃদ্ধিৰ বাবে প্ৰত্যাহাৰ কৰা হ'ল নিষেধাজ্ঞা মানুহৰ আগতে গ্ৰীষ্ম প্ৰবাহিত হৈছে জীৱ জন্তুকো তামিলনাডুৰ চিৰিয়াখানাত হাতীৰ জলকেলি গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ অৰিগনাৰ আন্না জুডিচিয়েল পাৰ্কত জলকেলিত ব্যস্ত হ'ল হাতী উত্তৰ ছিকিমত বাইক ৰেলী সীমান্ত পথ সংস্থা ষষ্ঠীকে উদযাপন কৰিলে 85 সংখ্যক প্ৰতিষ্ঠা দিৱস প্ৰতিষ্ঠা দিৱস উপলক্ষে সংস্থাটোৱে ৰূপায়ণ কৰে একাধিক কাৰ্যসূচী মমবাতিৰ পোহৰ উজ্বলিল মণিপুৰ শান্তিৰ বাবে মণিপুৰবাসীয়ে অংশ ল'লে মমবাতি প্ৰজ্বলন কাৰ্যসূচী মধ্যপ্ৰদেশৰ ভোটাৰৰ বাবে সজাগতা অনুষ্ঠান ইন্দোৰত বিশেষভাৱে সক্ষম লোকসকলে অনুষ্ঠিত কৰিলে সজাগতা অনুষ্ঠান উত্তৰাখণ্ডৰ ডেৰাডুনত পথ দুৰ্ঘটনাত নিহত 5জন লোক ভয়ংকৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে আন এজন কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ভুৱা ভিডিঅ'ৰ গোচৰত এজনক গ্ৰেপ্তাৰ দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অৰুণ ৰেড্ডী নামৰ এগৰাকী ব্যক্তিক স্পিৰিট অফ কংগ্ৰেছ এক্স একাউণ্টতো চোৱা চিতা কৰিছিল অৰুণ ৰেড্ডীয়ে নেপাল ভ্ৰমণ কৰিলে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে কাঠমাণ্ডুৰ পশুপতিনাথ মন্দিৰত আশীষ গ্ৰহণ কৰিলে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে
Rajan Ravanar Austin video of Gusar Honor of Karnataka Mukhyamantri Sindhar Mealo, Potra, Congress Senator Rahul Gandhi, Jokhan Operator, Duki Hokolo, Bidha Gusar, Ruzuka, Biporite, Mukhyamantri Hokolo, Homotan, Janabula, Abandon, Rahul Gandhi. Srinikutra Bidha, Konkon, Kikar, Honkon, Honkat, or Lipto Hulu Kuraki Kuku, Utrapati for Agra, Akon, Bidalot, Hongkutu, who said Rustiko to Kotona. Brazil Rustor Prokuti, Man Humis Colon, Tosno Scores, Brazil, Dakinet, on Sol, Man Humis Colon, Kabal, Pray, Project of Hatton Prison, and Pran Hirais. Kolkata Kapoor Karkhana Bhankar Agnikanda Kolkata Sinar Parkor Das Drunat Hongkito Hose E Agnikanda Ghatana IPL Rekano Hongkong Matchot Mumbai Indians of Bridges of Bisrana Joy Kolkata Knight Riders Prathome Betting Kori Kolkata Knight Riders Mumbai Indians of Gisil 170 Runor Lakho Homorkura Asian Championship of Bronze Padak Lav Kori Dekhor Lagote Akhom Tatha Jurhatoloi Gorob Kori Anise Imon Gogoi Abu Dhabit Unusito Ju Jisu Homorkola Protijogitat Bharatiya Senior Shakhat Protidondita Korisil Imon Gogoi Koriyaporot Karater Prokhikhonot Byosto Kikhu Sokol Dr. Tiao Kriangona Nito Prokhikhon Loise 200 Kikhu Aru Kikhu Kikhuri Scotland Prosak Poridhan Kori Moranor Sepon Kendriya Rongali Bihu Sommelonot Git Poribeshon Jubin Garg Norpur Negitore Jubine Montromukto Korile Darshokok Digboy Muliyabari Rongal Bihu Japan Bharatiya Tel Nigam Oxom Oil Sangmandalor Bikhoya Karmachari Dukat Bihu Dudiniya Karjosuchi Nogaon Jilla Jajori Masgar Khatampurkhia Parampara Rakha Kori Japan Kora Hoy Gukhai Uliwa Mela Parampara Rakha Kori Dinjua Karjosuchi Palon Kora Hol Gukhai Mela Sarkari Bidyaloy Korhiya Sakha Biyonjok Khobor Haisgul Ekanta Porikhar Polapolat Uzoli Sarkari Khondor Matribhasha Madhyamor Bidyaloy Kibokhagor Swali College Rashtriya Porjayor Alochona Chokro Samaroni Dudiniya Khosre Onushito Hua Alochona Chokro Bikhoy Asil Oxomiya Paramparagoto Khadyo Aru পানীয় নতুন ধানৰ খেতি কৰি দিহহৰা খুনিত পৰা কৃষক বৰু ধানৰ হলনি উলাল মুনে মুনে পটান মনসুত সিটস ইনডাস্ট্ৰি পৰা কৃষকসকলে ক্ৰয় কৰিছিল সিবা নামৰ ধানৰ বীজ নিপুৰ কুকুৰা পালনৰ স্বনিৰ্ভৰশীল ছয় প্ৰাক্তন বিদ্ৰোহী সংগঠন নিপুৰ পাঁচ মাইনৰ কাৰ্বি আংলং প্ৰাক্তন বিদ্ৰোহী ঐক্য মঞ্চ কে ই আৰ ইউ এফৰ উদ্যোগৰ কুকুৰা পোৱালি বিতৰণ অনুষ্ঠান Razani delayed NSD আৰু আৰক্ষীৰ মক ড্ৰিল আৰু জৰুৰীকালীন পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ অনুকিলন কৰিছে ৰাষ্ট্ৰীয় নিৰাপত্তা আৰক্ষী আৰু দিল্লী আৰক্ষীয়ে মুখ্যমন্ত্ৰী পৰিহিত বাহিছে মুছলমান লোকৰ আস্থা মিডিয়া মেনেজমেণ্ট এণ্ড ৰিসৰ্চ এছ'চিয়েচনৰ জৰীপত প্ৰকাশ পাইছে এই তথ্য গুজৰাটৰ প্ৰিয়ংকা গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ ভাষণ প্ৰসংগত প্ৰিয়ংকা ৰাহুল গান্ধী ভাৰত জোৰ যাত্ৰাৰ প্ৰসংগ উল্লেখ কৰি প্ৰধানমন্ত্ৰী মোদীক সমালোচনা কৰে গোৱালপাৰাৰ অগপৰ বিশাল বাইক ৰেলী অগপৰ যুৱ পৰিষদৰ বিজেপিৰ যুৱ মৰ্চাৰ উদ্যোগত বিশাল বাইক ৰেলী উলিওৱা হয় বান ভূমিস্খলনত তছনছ হৈ পৰিছে ইন্দোনেছিয়াৰ দক্ষিণ সুৱাল সিজ প্ৰদেশ এতিয়ালৈকে দক্ষিণ সুলাৱেছি প্ৰদেশ বান ভূমিস্খলনৰ মৃত্যু খবৰ দিছে 15 জন